Namaskar, swagatam janaisu onno eta video loi homu ahombaki raijok bishwakarma pujar prothomote shubhechha janaisu aru aji hoi asu GL transport officeot karon tate khichiri khabor kane mok matise dakshin kamrupor eta successful byabohai ekhetor pray mane 35 40 khon man truck e ase niki bahut beshi eta dangor successful byabohai amar dakshin kamrupor gaurab buli kobo lagibo tekhetor tate goi asu khichiri khabo matise joldi joldi jao aru keneke puja suja hiote celebrate kore bishwakarma puja mane ki hoy bujai pela ekom aji joldi joldi bolok কিন্তু ৰব ৰব জোৱাৰ আগতে আমাৰ ৰাতিপুৱাই পুৱাই সামলি মাইক ধুৱাই দিলু এইফালে দাদা হতে ধুৱাই দিলে দে দে আৰ মাইহত দাদা হতৰ সন্মান বসাবি এইফালে ৰুহিৰ ধুনিয়াকে আজি পৰিষ্কাৰ পৰিষ্ঠন্নতা কৰি দিলে টিআৰকে ভাইৰ আমাৰ এইফালে আমাৰ কমলা বিমলা ৰমলাক ৰাতিপুৱা ধুনিয়াকে পৰিষ্কাৰ কৰি দিলে ধুই পাহলি আৰু এতিয়া জলদি জলদি খিচাৰি খাব যাওঁ বল জিএল ট্ৰান্সপৰ্ট অফিচত তো ঘৰত গাড়ী সারি ধুয়া হৈ গল আৰু এতিয়া গৈ আছো জিএল ট্ৰান্সপৰ্টত তাতে পূজা পাতিছে আজি সৰবদা হতে একেলগে গৈ আছো সৰবদাৰ লগত আৰু গৈ পেলাই খিচিৰি খাম আৰু খাবনে খিচিৰি খাম খাম একেলগে খিচিৰি খাম বহুত দিনৰ মূৰত খিচিৰি কিনে খাম আৰু মানে সেই খিচিৰিটোক বিৰাট মিছ কৰি থাকো তো গৈ আছো এতিয়া মিজা পালো আৰু গৈ পেলাই কেনেকে মানে বিশ্বকৰ্মা পূজা কেনেকুৱা ধৰণে পাতে কেনেকে পালন কৰে সেই বস্তুখিনি মই অলপ দেখাবলৈ চেষ্টা কৰিম চাব আৰু কিয় বিশ্বকৰ্মা পূজা পাতা হয় সেইটোও মই কম আপোনালোকক আৰু গৈ আছো আৰু এতিয়া ধুনীয়াকে খিচিৰি খাম আৰু এয়া গৈ থাকোঁতে দেখালো ডিকে কলেজৰ ৰোডত থকা আমাৰ দুৰ্গা পূজা সমিতি আৰু এইফালে দিয়ে আছে আমাৰ দক্ষিণ কামৰূপ মহাবিদ্যালয় এইখনে হৈছে দক্ষিণ কামৰূপ মহাবিদ্যালয় যোনখন কলেজ অসমৰ এটা ৰেংকিং কলেজ হয় আৰু এইখন কলেজৰ নামেৰে এই পথটোৰ নামকৰণ কৰিছে আৰু এই ডিকে কলেজৰ ৰাস্তাটোৰে এইফালে জুখন হ'ব বুলি শুনিছোঁ হয়নে সৰদা মই শুনি হে আছো এইপিনে কিন্তু বহুত মাটি আছে জীৱ জন্তু আগতে যিমান আগতে যিমান জীৱ জন্তু আছিল ন সেইবিলাক নোহোৱাই হৈ গৈছে এতিয়া নাইয়ে আধা আধি নাই মই ৰিচেণ্টলি ব্লগ দিছোঁ আপোনালোকে চাইছে তো সেইটোৰ কাৰণে আমাৰ এইফালে আনিব বুলি কৈছে তো আনিলে এইবিলাকো বহুত ডেভেলপ হৈ যাব অলৰেডি হৈছে বাৰু ৰাস্তা ৰাস্তাবিলাক আৰু ভাল লাগিব এইফালে জুখন আনিলে চান্দুবীৰ ওচৰতে একদম প্ৰাকৃতিক পৰিৱেশৰ মাজত জুখন থাকিব আৰু য'ত গৈ আছো জিএল ট্ৰান্সপৰ্ট তাতে মানে জ্ঞান লকৰদাৰ মানে গোটেইবিলাক ট্ৰাকবিলাক মানে ইয়াতে যিমান দেখিছোঁ তেখেতৰে আৰু যে গাড়ীবিলাক যে দেখিছে সেই সৌৱা তাৰ পৰা একদম আৰম্ভ কৰি সৌৱা তালৈকে শেষে হোৱা নাই সেইবিলাক ট্ৰাকবিলাক গোটেই মানে দাদাৰে তো গৈ আছোঁ দাদাৰ লগত অলপ কথা পাতোঁ ইমান ছাকচেছফুল এটা বিজনেছমেন তো পূজাথলীৰ ভিতৰত সোমাই আহিলোঁ বাপ্পা অ' বিশ্বকৰ্মা পূজা না বিয়া পাতছিয়ে বিয়া আনে লাগছি ৰ ভিতৰত যাওঁ ৰ কথা পাতোঁ দাদাৰ লগত ইমান ছাকচেছফুল এটা ব্যৱসায়ী আৰু এইজনে তেখেত যাৰ মানে আহি থাকোঁতে পুৰা একদম ট্ৰাক শেষে হোৱা নাই এই ট্ৰান্সপৰ্টৰ মানে অ'নাৰ্ছ আৰু জ্ঞান লকৰদা তেখেতক নমস্কাৰ আৰু মই মানে এটা কথাই সুধিব বিচাৰিম আপোনাক মানে ইমান ছাকচেছফুল মানে বিজনেছমেন কেনেকৈ আপুনি অলপ কিবা ইনস্পায়াৰ কৰিব পাৰে যদি এখনৰ পৰা এখন এখনৰ পৰা এখন আমি তেনেকৈ বাঢ়ি বাঢ়ি গৈ থাকিম প্ৰথমটো মই নিজে ট্ৰাকৰ লগত ধৰিছোঁ ফাৰ্ষ্ট যিখন ট্ৰাক কিনিছোঁ গোটেই হ'ল অভাৰ ইণ্ডিয়া কৰিছোঁ গোটেই ট্ৰাকৰ লগত ধৰিছোঁ তাৰপিছত এখনৰ পিছত এখন ট্ৰাকত হ'ল অভাৰ ইণ্ডিয়া কৰিছোঁ আপুনি সেইখন নিজে গৈছোঁ ফাৰ্ষ্ট ট্ৰাকখনত তাৰপিছত তাৰ এখন কিনিলোঁ এখনৰ পৰা এখন এখনৰ পৰা এখন ড্ৰাইভাৰৰ নিচিনা কামো কৰিছোঁ হেণ্ডিমেনৰ নিচিনাও কাম কৰিছোঁ দাদাৰে ৱাইফ আছে এজনী নমস্কাৰ আৰু ছাকচেছফুল বিজনেছমেনৰ ৱাইফ তেখেতক মই সুধিব বিচাৰিছো কিমান বছৰৰ পৰা কৰি আছে আপোনালোকে এই পূজাটো ইয়াতে আমাৰ 12 বছৰ হ'ল বাৰ বছৰ প্ৰত্যেক বছৰতে এনেকেই পাতে এনেকৈ পাতিছিলোঁ প্ৰথমতে এখনে ট্ৰাক আছিলে ঘৰতে অকণমান সৰু সুৰাকৈ পাতিছিলোঁ পিছত যেতিয়া বিজনেছটো আগবাঢ়ি গ'ল তেতিয়া মানে আমি ডাঙৰকৈ পতা আৰম্ভ কৰিলোঁ মানে মোৰ হাজবেণ্ডো হয় মিৰ্জাত বিবাহ সূত্ৰে মই মিৰ্জাতে থাকোঁ আৰু আণ্টিক মই কথা এটা সুধিম মানে বিয়া যাব কিমান বছৰ হ'ল আপোনালোকৰ 15 বছৰ 15 বছৰ হ'ল আৰু বিয়াৰ আগতো এই মানে হেৰিটো আছিল নে এই ছাকচেছটো তেতিয়া নাছিল তেতিয়া আপুনি মানে ভাবিছিল নে এনেকুৱা এটা ছাকচেছ পাব বুলি দেখাতে ভবা নাছিল কিন্তু বিয়াত মানে বিয়াৰ সময়ত ইমানখিনি নাছিল আৰু সৰু সুৰা বিজনেছমেন কিন্তু এতিয়া এই বিজনেছ মানে ইমানখিনি ছাকচেছ
কেনেকুৱা লাগে? খুব ভাল লাগে, প্রাউড ফিল হয়। প্রাউড ফিল হয় হেইটুয়ে অ জেনেকে মোক মানুহে চাই তো মোর ভাল লাগে, হেনেকে মোর হাজবেন্ড আন্তি ইমান খিনি সাকসেস হইছে অ গুণ গালে ভাল লাগে, তো হেইটুয়ে মানে প্রথম অবস্থাত কারু না থাকে হয় না, কিছু মানে মানে একই দিনাই মানে বহুত বেশি মানে হাসিল করিব চাই হেতু নহয়, এবিলাক ইনস্পিরেশন আতা তেওলোকৰ পৰা বহুত মানে কথা শিকিব পাৰি, যে আৰম্ভণিতে কোনেও মানে জখলা ডালৰ একদম লাষ্টৰ ষ্টেপটো হৈ নাপায়, এটা এটা ষ্টেপ বগাব লাগিব, তো এনেকুৱা তে সেইবিলাকৰে এটা এক্সাম্পল উদাহৰণ আন্তি। অ ৰ'ব আন্তি নহয় দিয়ক, মই আন্তি আন্তি কৰি আছোঁ, বৌয়ে হ'ব, ৰতন লহকত দাদা হ'লে বৌয়েতো হ'ব ন, যিয়ে নহওক বামুণ খুৰা আছে, মই তেখেতৰ লগত অলপ কথা পাতিছোঁ। কিমান বছৰৰ পৰা কৰি আছে আপুনি? প্ৰত্যেক বছৰে এওঁলোকে ধুমধামেৰে পূজা কৰে, এই অঞ্চলৰ ভিতৰত এওঁলোকৰ পূজা বিখ্যাত বিখ্যাত আৰু আজি পৰ্যন্ত তেওঁলোকৰ এই পূজাখন চলি আছে, বহু মানুহে এই পূজাখনৰ কাৰণে অপেক্ষা কৰি থাকে। চিনাকিয়ে ওলাল আৰু তেখেত মাইলছ পঞ্চন স্কুলৰ টিচাৰ হয়। আৰু এতিয়া সৌৰভ দাই ফুচকা খুৱাব। আৰু এতিয়া নিশাচৰ সন্থাটোৰ লগত আছো, কিমান বছৰ হ'ল আপোনাৰ গাড়ী চলাব? ইয়াত 2 বছৰ হ'ল। দাদাৰ মানে ৰেছপন্স কেনেকুৱা পাইছে? বহুত ভাল। আৰু এজন দাদা, আপোনাৰ নামটো? ৰাজীৱ দাস। ঘৰ ক'ত? খানপাৰা। খানপাৰা, বিজ্ঞতা কেনেকুৱা? মানে বৰ্তমান ভালে লাগিছে। ভাল লাগিছে। দাদাৰ ৰেছপন্স কেনেকুৱা? ভাল, বৰ ৰেছপন্স ভাল। বাকী আমাৰ যিখিনি ড্ৰাইভাৰ এণ্ডিমেন আছে আৰু ধৰ আমাৰ জেগাতে মেনেজাৰ আছে, গোটেইখিনি ভালে পাইছোঁ। কষ্টটো বহুত হয় কিজানি? হয় আৰু এইখিনি। আৰু এওঁলোকক এক প্ৰকাৰ নিশাচৰ বুলি ক'ব পাৰি হয়নে? দিনত শুৱে ৰাতি জাগে হয়নে? সেইটোৱে বহুত ষ্ট্ৰাগল, মেইন ষ্ট্ৰাগল এওঁলোকৰ, আচলতে মেইন কষ্ট এওঁলোকৰ। তেখেতৰ মা, নমস্কাৰ আন্টি, আপোনাৰ গৌৰৱ অনুভৱ হয়? নমস্কাৰ মাহী, ময়ো মাহী বুলিয়ে কৈছোঁ। আৰু এয়াও এজনী মাহী, মাহী দুজনী মানে, মাহী দুজনী, মাহী দুজনী। অ অ আৰু যা হয়, নমস্কাৰ। আপোনাৰ ঘৰ? মাহঁতক পঠাই দিয়া বুলি কওঁতে তাকে তাই বোলে ডিম্পুদাক বোলে বহুত ভাল পায়, ডিম্পুদাক কি কবা? ডিম্পুদাক এটা মেছেজ দিয়া কিবা? মোৰ ভাল লাগে চাই ডিম্পুদাই মোৰ ভিডিঅ' চাইতো। তুমি ডিম্পুদাক মোৰ ভিডিঅ'ৰ জৰিয়তে দি এটা মেছেজ দিয়া। মই ডিম্পুদাক এটা মেছেজ দিব বিচাৰো, আই লাভ ইউ ডিম্পুদা, আপুনি আমাৰ ঘৰত আহিব আৰু খাই কিনে ভাল লাগিব। এই মাইনাৰ লগত যে কথা পাতিলে, ডিম্পুদাৰ মানে অনুৰাগী আৰু তেখেতৰ মা। নমস্কাৰ আন্টি, আপোনাৰ ঘৰ ক'ত? মোৰ ঘৰ এনেই অৰিজিনেল ঘৰ আমাৰ পলাশবাৰী, কিন্তু আমি মিৰ্জাত থাকোঁ। মিৰ্জাত থাকে এজনী মোৰ ভণ্টি নিচিনা, আৰু আজি মই 6 বছৰে লগ পালোঁ, মানে বহুত মানে নিজৰ নিচিনা আৰু। ইয়াতে আহি মই এই মানে ইউনিটিটো দেখিছোঁ, সেইটো বহুত বেছি ভাল লাগিছে, তেওঁলোকৰ একতা বহুত আছে, মিলা প্ৰীতি বহুত আছে, এনেকুৱা হ'ব লাগে পৰিয়ালবিলাক। আৰু এতিয়া মেনেজাৰ দাদাৰ লগতো এবাৰ চিনাকি হওঁ, আহক, চবৰে লগত হৈছোৱে যিহেতুকে, লহকৰ দাদাৰ লগত কাম কৰি লহকৰ দাদাৰ লগত এটা কথা কওঁ, বহুত ভাল। আৰু এইফালে পাৰ্থৰ দাদাহঁত আছে, জয়নগৰ দোকানো বিজয়নগৰতে হয়, দোকান বিজয়নগৰ, ৰাহুল মটৰ বিজয়নগৰ। নমস্কাৰ মাহী, নমস্কাৰ। অ ছয়গাঁৱৰ বিডিঅ' আছিলে তেখেত, অ নমস্কাৰ।
আৰু এফালে প্ৰসাদ কিটাও লৈ লওঁ ৰব আৰু এফালে খিচিৰিও আহি গল যোনটো বহুত দেৰি পৰা অপেক্ষা কৰি আছিল খাম খাম বুলি আৰু এফালে দৈ গল্লাৰ হৈতে খাওঁ আৰু খিচিৰি দাদা ভাল হৈছে আৰু আপুনি খালে নে নাই ভাল লাগিল খাই লৈ যাব ওলালো বাই বাই আন্টি লগ পাম আৰু আমাৰ ঘৰত আহিব আৰু ৰব ৰব যোৱাৰ আগতে মোৰ ছাবস্ক্রাইবাৰ জনী কিবা মোৰ কাৰণে আনিছে ও থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ আৰু পূজা খাই উঠি যোৱাৰ আগতে লহকৰ দাদাহতৰ ঘৰটো এবাৰ চাই যাওঁ বলক ইমান ডাঙৰ এটা ছাকসেছফুল বিজনেসমেন ঘৰটো চাবলৈ মন নাযাবনে বলক ঘৰটো ভিতৰত চাই আহোঁ এবাৰ কি আছে এইটো এটা গেৰেজ ঘৰৰ ই ৰিক্সাও আছে ন এইফালে আইতা থাকে এইটো আগৰ ঘৰ আৰু তাৰমানে এইফালে এতিয়া নতুন ঘৰৰ ফালে উঠি আছো বলক আগৰ লাগছে নেকি চৰ্দা অলপ এক্সাৰচাইজ হ'ব খোৱাখিনি হজম হ'ব দিয়ক আৰু বাইদেউ পুৰা হোম টুৰ দিছে আমাক এইটোত ডাঙৰ দাদা আজি তাৰমানে পূজা চলি আছে কাৰণে চব লগ আছে আৰু এইফালে জিম নেকি এইটো জিমৰ এইটো গেষ্ট ৰুম আৰু আলহী আহিলে থাকে এইবিলাক জিমৰ ইকুইপমেণ্ট আছে আহিম দিয়ক এদিন জিম কৰিব ভালকে ওপৰত নাযাওঁ নেকি আৰু এইবিলাক চাওক ধুনীয়াকে ঘৰত সজাই থৈ দিছে উঠি আছো বাপৰে লিফ লগা হৈছে দেখোন এইটো হৈছে ড্ৰয়িং ৰুম এইটো ড্ৰয়িং ৰুমটো চাওক এইফালে কিটচেন আজি পুৰা লহকৰদাহঁতৰ হোমটো ৰৈ গৈছে আজি পুৰা লহকৰদাহঁতৰ হোমটো ৰৈ গৈছে একদম হোমটোৰ এইটো হোমটোৰ দিলোঁ মই আৰু দিমে দিয়কচোন ইমান ডাঙৰ ইমান ছাকচেছফুল এটা বিজনেচমেন তাকো আমাৰ ওচৰৰে তো ইনস্পিৰেশ্যন এইবিলাক বিজনেচমেনবিলাকৰ কাৰণে আৰু বিজনেচমেনবিলাকৰ আজি কিছুমান মেছেজ দিলোঁ আৰু দাদাৰ পৰা আৰু আহিম ভালকৈ কথা পাতিব এদিন এইফালে এইখন থাপনা আছে বাইদেউৰ কোনো খালী নাই বোলে চবতে চাওক চবতে কিবা নহয় কিবা আছে ভাল লাগিছে আৰু ধুনীয়াকৈ এইবিলাক সজাই থৈ দিছে চব মানি প্লেন টিভিটো আছে আৰু বাইদেউৰ ফটো এইফালে এইবিলাক কোনে বনাইছিল বা এৱাৰ্ড পাইছে এইবিলাক ন ৰাষ্ট্ৰীয় ৰতন বঁটাৰে সন্মিত কৰিছিল নেকি দাদা বহুত দেখোন মানে টেলেণ্টেড ক'ব গ'লে বহুত কিবা কিবি এইটো কি ৰাষ্ট্ৰীয় ৰতন এৱাৰ্ডো পাইছে গ'ল্ড ষ্টাৰ ইণ্টাৰনেশ্যনেল গ'ল্ড ষ্টাৰ এইফালে চাওক ক'ত আছে এইখন চাৰ্টিফিকেট ৰাষ্ট্ৰীয় ৰতন এৱাৰ্ড পাইছিলে চাওক সঁচাকৈয়ে বহুত টেলেণ্টেড আৰু এদিন হোমটোৰ দিব বেলেগকে আহিম আৰু আজি ভিডিঅ'টো বহুত দীঘল হৈ যাব আৰু যিহেতুকে বাইদেউহঁতো তাতে পূজাত আছে তো সেইটো কাৰণে আজি ৰজা মহাৰাজাবিলাকে যে মানে অলপ আড্ডা বহিলে যে ৱাইন খাই যে এইটো মজা আৰু খিচিৰি চিচিৰি খালো খাই লৈ একদম পেট ডাঙৰ কৰি শান্তি আৰু এতিয়া ঘৰত গৈ আছো হ'ব গৈ আছে এইফালে অনুপদা এইফালে সৌৰভদা গৈ আছো আৰু সৌৰভদাহঁতে মোক থ'ব আহিছিল ঘৰত আৰু এতিয়া বাৰীখন চাই পেলাই আমাৰ বিখ্যাত বাৰীখন বাৰীখন দেখাই আছো আৰু এইটো কল ওলাইছে কেনেকুৱা লাগিছে বাৰীখন অনুপদা আম চাওক চাপতে আম লাগিছে আম এই বাৰী চাৰি চাই এতিয়া ওলালে আৰু যাব ওলাইছে অনুপদা কথাত ব্যস্ত আব্বাৰ লগত আৰু এইফালে সৌৰভদা বাই বাই লগ পাম আৰু এনেকৈয়ে সৌৰভদাহঁতো যাব ওলালে আৰু সকলোকে টাটা বাই বাই কৈ আজিৰ ভ্লগটো সামৰিছো